নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও ব্ৰেকিং নিউজ আজি এই 5 মিনিটৰ ভিডিঅ'টোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনে ধৰণৰ খবৰবোৰ পাই থাকিবলৈ হলে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব দৰ্শকসকল আজি প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ ঋণ লোৱাৰ ৰেকৰ্ড গঢ়িছে হিমন্ত বিশ্ব শৰ্মাই ঋণ লোৱাৰ ৰেকৰ্ড গঢ়িছে হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাই 1.5 বছৰতে ঋণ ললে ২৭,১৫৬ কোটি হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যকালত হাজাৰ হাজাৰ কোটিৰ ধাৰ ১৯৪৭ চনৰ পিছত এয়া এক যুগান্তকাৰী ঘটনা এজন মানুহৰ মূৰত প্ৰায় ৩৫,০০০ টকাকৈ ধাৰ হৈছে অসমৰ সৰ্বমুঠ ধাৰ এতিয়া ১,১৭,৯২০ কোটি টকা হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ঋণৰ পৰিমাণ তথ্য দাঙি ধৰিলে অখিল গগৈয়ে ঋণ লোৱাৰ ৰেকৰ্ড গঢ়িছে হিমন্ত বিশ্ব শৰ্মাই দৰ্শকসকল আজি ২ নম্বৰ খবৰটি হৈছে বিবাহৰ বাবে সলনি কৰিব নোৱাৰিব ধৰ্ম এতিয়াৰে পৰা বিবাহৰ বাবে সলনি কৰিব নোৱাৰিব ধৰ্ম বিবাহক লৈ কাৰ্যকৰী হ'ল নতুন আইন ভংগ কৰিলে 10 বছৰৰ কাৰাদণ্ড হাৰিয়ানাত ধৰ্মান্তৰকৰণ বিৰোধী আইন বলবৎ বলপূৰ্বক ধৰ্মান্তৰকৰণ প্ৰতিহত কৰিবলৈ এই আইন ধৰ্মীয় ধৰ্মান্তৰকৰণৰ বাবে ল'ব লাগিব দণ্ডাধীশৰ অনুমতি বনভোজস্থলীত সুৰাপান কৰা লোক সাৱধান মুখ্যমন্ত্ৰীয়ে দিলে কঠোৰ নিৰ্দেশনা দুৰ্ঘটনামুক্ত নৱবৰ্ষ উদযাপন নিশ্চিত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অনাগত বছৰত দুৰ্ঘটনাৰ হাৰ ন্যূনতম 20% হ্ৰাস কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰি লৈছে মুখ্যমন্ত্ৰী শৰ্মাই আজি গুৱাহাটীৰ পৰা ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে জিলা উপায়ুক্ত আৰক্ষী অধীক্ষক আৰু চৰকাৰী বিভাগসমূহৰ শীৰ্ষ বিষয়াসকলৰ সৈতে পথ সুৰক্ষাৰ ব্যৱস্থাৱলী বলবৎৰ লগতে আন বিষয়ত আলোচনা কৰি এই নিৰ্দেশনা দিয়ে মৃত্যুৰ হাৰ হ্ৰাস কৰাৰ বাবে পথ সুৰক্ষাৰ দিশত কঠোৰ ব্যৱস্থা গ্ৰহণৰ ওপৰত গুৰুত্ব আৰোপ কৰি মুখ্যমন্ত্ৰীয়ে উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকসকলক পথ সুৰক্ষাৰ আচাৰ বিধিসমূহ কঠোৰভাৱে বলবৎ কৰাৰ নিৰ্দেশ দিয়ে বাইক ষ্টাণ্ট তীব্ৰ গতিৰে গাড়ী চলোৱা আৰু মদ্যপান কৰি গাড়ী চলোৱা চালকসকলৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী শৰ্মাই ইফালে বনভোজস্থলীসমূহত কোনেও যাতে মদ্যপান কৰিব নোৱাৰে আৰু বনভোজৰ যাত্ৰী কঢ়িয়াই নিয়া গাড়ী দ্ৰুত গতিত চলাব নোৱাৰে সেই ক্ষেত্ৰতো চোকা দৃষ্টি ৰাখিবলৈও তেওঁ নিৰ্দেশ প্ৰদান কৰে আনহাতে বনভোজস্থলীসমূহত অবৈধ সুৰাৰ বিক্ৰীৰ বিৰুদ্ধে আবকাৰী বিভাগৰ সৈতে অভিযান চলাবলৈ উপায়ুক্তসকলক নিৰ্দেশ দিয়ে দৰ্শকসকল আজি 4 নম্বৰ খবৰটি হৈছে বিধানসভাৰ অধিৱেশনৰ প্ৰথম দিনাই উত্তাল সদন মাৰ্চেল লগাই সদনৰ পৰা উলিয়াই দিয়া হ'ল অখিল গগৈক আজিৰে পৰা আৰম্ভ হৈছে অসম বিধানসভাৰ শীতকালীন অধিৱেশন 24 ডিচেম্বৰলৈ চলিব বিধানসভাৰ অধিৱেশন আজি পুৱা 9:30 বজাৰ পৰা আৰম্ভ হয় বিধানসভাৰ অধিৱেশনৰ প্ৰথম দিনাই উত্তাল সদন বিধানসভাৰ প্ৰথম দিনাই সদনৰ পৰা বহিষ্কাৰ হ'ল শিৱসাগৰৰ বিধায়ক অখিল গগৈ নাৰী নিৰ্যাতনক লৈ প্ৰশ্ন উত্থাপন কৰে অখিল গগৈয়ে NCRB ৰিপৰ্টৰ মতে নাৰী নিৰ্যাতনৰ ভিতৰত অসম প্ৰথম বুলি সদনত মত ব্যক্ত কৰে অখিল গগৈয়ে মন্তব্য কৰি থকাৰ সময়তে অধ্যক্ষই কয় প্ৰশ্ন কৰক ভাষণ বাদ দিয়ক সাপ্লিমেণ্টাৰী প্ৰশ্নত ভাষণ কিয় ইয়াৰ পিছতে সদনত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় অধ্যক্ষই উত্তৰকালীন ঘণ্টাৰ বাবে সদনৰ পৰা বহিষ্কাৰ কৰে অখিল গগৈক মাৰ্চাল লগাই সদনৰ পৰা বাহিৰ কৰি দিয়া হয় অখিল গগৈক দৰ্শকসকল আজি 5 নম্বৰ খবৰটি হৈছে গোৱালপাৰাৰ লক্ষীপুৰত হাতীৰ আক্ৰমণত প্ৰাণ গ'ল যুৱকৰ গোৱালপাৰাৰ লক্ষীপুৰত পুনৰ গজৰাজৰ আক্ৰমণত মৃত্যু এজন যুৱকৰ নিহত যুৱকজন পানীখালী খাৰিয়াপাৰা গাঁৱৰ 28 বছৰীয়া মাৰ্চেল চাংমা যোৱা নিশা 11:30 বজাত সংঘটিত হয় এই শোকাবহ ঘটনাটো গাঁওখনৰ একাংশ লোকে হাতী নিৰীক্ষণৰ বাবে পহৰাত অৱস্থাত বিহত হাতীক যাকে আক্ৰমণ কৰে হাতীৰ আক্ৰমণত অকাল মৃত্যুক সাৱটি লয় মাৰ্চেল চাংমাই
দৰ্শকসকল আজি 6 নম্বৰ খবৰটি হৈছে পুত্ৰৰ চিকিৎসাৰ বাবে আহিছিল গুৱাহাটীলৈ মহানগৰীৰ মাজমজিয়াৰ পৰাই চুৰি হ'ল গাড়ী মহানগৰীত গাড়ী চুৰি ঘটনা দিছপুৰ ছুপাৰ মাৰ্কেট উৰণীয়া সেতুৰ তলৰ পৰা চুৰি হয় গাড়ীখন পুত্ৰৰ চিকিৎসাৰ বাবে ধুবুৰীৰ পৰা আহিছিল ৰেজিবুল হক নামৰ লোকজন গাড়ীখন ৰখাই হোটেলত ৰুম বুক কৰিব যোৱাৰ সময়তে চুৰি হয় গাড়ীখন সোমবাৰে নিশা 8 বজাত সংঘটিত হয় এই ঘটনা সোমবাৰৰ দিনটোত দুটা ডকাইতিৰ ঘটনাৰ পিছত এই চুৰিকাণ্ড সংঘটিত হয় মহানগৰীত দৰ্শকসকল আজি 7 নম্বৰ খবৰটি হৈছে AIUDFৰ বিধায়কৰ লগত একেলগে প্ৰতিবাদত বহিল শাৰ্মান আলী কলে উচ্ছেদ খণ্ডত কংগ্ৰেছ নিমাতি কইনা আজি অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনত পদদ্বাৰ উচ্ছেদক লৈ AIUDFৰ সভা স্থগিত প্ৰস্তাৱ নাকচ কৰে অধ্যক্ষই তাৰ পিছতে প্লেকাৰ্ড প্ৰদৰ্শন কৰি AIUDFৰ বিধায়কে অধ্যক্ষৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে সদনৰ পৰা ওলাই আহি বিধানসভা চৌহদতো AIUDFৰ প্ৰতিবাদ AIUDFৰ বিধায়কৰ লগত একেলগে প্ৰতিবাদলৈ ওলাই আহিল বিধায়ক শাৰ্মান আলী বিধানসভা চৌহদত মাটিত বহি প্ৰতিবাদ সাব্যস্ত কৰিলে বিধায়ক শাৰ্মান আলীয়ে মাটিত বহি প্ৰতিবাদ সাব্যস্ত কৰি থকাৰ মাজতে সংগ দিলে দলগাঁৱৰ বিধায়ক মজিবুৰ ৰহমানে কংগ্ৰেছী বিধায়কক তীব্ৰ সমালোচনাও কৰিলে বিধায়ক শাৰ্মান আলীয়ে উচ্ছেদ খণ্ডত কংগ্ৰেছৰ বিধায়ক আজি নিমাতি কইনা বুলি মন্তব্য কৰাৰ লগতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাকো সমালোচনা কৰে ইফালে উচ্ছেদ খণ্ডত শাৰ্মান আলীয়ে কয় চৰকাৰে প্ৰথম বিকল্প ভূমিৰ ব্যৱস্থা কৰক তাৰ পিছত উচ্ছেদ কৰক দৰ্শকসকল আজি শেষৰটো খবৰ হৈছে পৰ্যটন খণ্ডক উদ্যোগৰ মৰ্যাদা প্ৰদান অসম কেবিনেটৰ লাভান্বিত হ'ব পৰ্যটন খণ্ড অসম চৰকাৰৰ সাপ্তাহিক কেবিনেটে আজি অসমৰ পৰ্যটন খণ্ডক উদ্যোগৰ মৰ্যাদা প্ৰদানৰ বাবে অনুমোদন জনায় এই অনুমোদনে ৰাজ্যিক উদ্যোগিক নীতিৰ উৎসাহজনক লাভ অৰ্জন কৰিবলৈ পৰ্যটন খণ্ডৰ অধীনৰ গোটবোৰক গুৰুত্বপূৰ্ণ ক্ষেত্ৰত অন্তৰ্ভুক্ত কৰাৰ মূল দুৱাৰ মুকলি কৰে পূৰ্বতে 3 ষ্টাৰ হোটেল তথা ৰিজৰ্ট আৰু নদী পৰিভ্ৰমণসমূহ অসম উদ্যোগিক নীতিৰ গুৰুত্বপূৰ্ণ ক্ষেত্ৰসমূহৰ অধীনত অন্তৰ্ভুক্ত আছিল যদিও উদ্যোগিক নীতিৰ মুখ্য ক্ষেত্ৰসমূহত আন কেইবাটাও নতুন পৰ্যটন গোট যেনে হেৰিটেজ হোটেল বাংলো কেম্পিং সাইট ৰেষ্টুৰেণ্ট বিনোদন পাৰ্ক ৰপেৱে সংগ্ৰহালয় ট্যুৰ অপাৰেটৰ সেৱা দুঃসাহসিক উদ্যান পানীক্ৰীড়া আদিও অন্তৰ্ভুক্ত কৰা হ'ব এই সিদ্ধান্তই সামগ্ৰিকভাৱে পৰ্যটন গোট আৰু খণ্ডক অসমৰ বিনিয়োগ আৰু উদ্যোগিক নীতিৰ অধীনত উপলব্ধ লাভালাভ